Allahu Akbar. Alhamdulillah. Alhamdulillah. Hello, sir. Alhamdulillah. Alhamdulillah. তুপনি ধৰিছে নেকি? নাই। তুপনি ধৰা নাই নিশ্চয়। জান্নাতৰ বাগানত বহি যদি তুপনি মাৰ কেনেকুৱা কথা হ'ব। আৰু একবাৰ আমাৰ লোকৰ দয়াল নবী মায়াল নবীৰ মহাব্বতত একবাৰ কওক ইয়া ৰাসূলুল্লাহ। মই আমাৰ লোকৰ ইছলামৰ বুনিয়াদ হ'ল যেনেকুৱা পাঁচটা নামাজ, ৰোজা, হজ, জাকাত, কলিমা, হয়নে নহয়? পাঁচটা বুনিয়াদ, তাৰ মাজতো আমাৰ লোকে যদি জান্নাত পাব লাগে চাৰিটা বস্তু আছে ভাই বন্ধুসকল। ইয়াতকৈতো মোৰ আব্বা বয়সতকৈ ডাঙৰ ব্যক্তি আছে বাবাসকল, যে চাৰিটা বস্তু আছে যদি আমি জান্নাত পাব লাগে। এক নম্বৰ বস্তু হৈছে ইবাদত, কওক সুবহানাল্লাহ। এক নম্বৰ বস্তু ইবাদত। দুই নম্বৰ বস্তু হৈছে মহাব্বত, কওক সুবহানাল্লাহ। তিনি নম্বৰ বস্তু হৈছে খেদমত, কওক সুবহানাল্লাহ। আৰু চাৰি নম্বৰ বস্তু হৈছে চৌহবত, কওক সুবহানাল্লাহ। এই ইবাদত, মহাব্বত, খেদমত, চৌহবত আমালোকে কাল কৰিম, কোনটো কাৰ ভাগত ভাই বন্ধুসকল? মোৰ লগে লগে ক'ব ইবাদত আল্লাহ, কওক সুবহানাল্লাহ। ইবাদত কাৰ? আল্লাহ। আৰু মহাব্বত আমালোকৰ দয়াল নবীৰ, কওক সুবহানাল্লাহ। মহাব্বত কাৰ? আমালোকৰ দয়াল নবীৰ। আৰু খিদমত হৈছে আমালোকৰ মা বাবাৰ, কওক সুবহানাল্লাহ। আৰু সুহবত হৈছে ৰাস্তা দেখানাৱালা ব্যক্তি হৈছে, সুহবত হৈছে আউলিয়াৰ সুহবত, কওক সুবহানাল্লাহ। আজি মন ভাল লাগিছে যে এই আউলিয়াৰ মেহফিলত আমালোকৰ মহান মুৰ্শিদ দাদা হজৰ ছৈয়দনা মুৰ্শিদনা বাবা আব্দুল গণী আউলিয়াৰ নামত এই জলছা মেহফিল, কওক সুবহানাল্লাহ। ভাল লাগিছে যে ইমান মানুহ হৈছে, এনেকুৱা জলছা মেহফিলতটো ইমান মানুহ নহয়, কিন্তু এই গাঁও মানুহক ধন্যবাদ দিব লাগিব যে পেণ্ডেল ভৰি গৈছে মানুহ, হয়নে নহয় ভাই বন্ধুসকল? আৰু যদি মানুহো নাথাকে, এটা জীৱনী আছে আউলিয়াৰ কেৰামত, যে এজন আউলিয়াৰ নামত যদি মিলাদ মেহফিল জলছা আয়োজন কৰা হয়, সেই জেগাটোত আৰম্ভ হোৱাৰ পৰা শেষ নোহোৱালৈকে 40,000 আউলিয়াৰ ৰোহানী হাজিৰ হয়, কওক সুবহানাল্লাহ। এতিয়া ইবাদত হৈছে আমালোকৰ আল্লাহ, ইবাদত হৈছে আমালোকৰ নামাজ, আকিমু ছালাত ওয়া তু যাকাত ওয়া রকউ মা রাকিইন, কওক সুবহানাল্লাহ। তোমালোকে নামাজ আদায় কৰা, তোমালোকে যাকাত দিয়া আৰু ৰুকু কৰা ব্যক্তিসকলৰ লগত তোমালোকে ৰুকু কৰা, কওক সুবহানাল্লাহ। এইটো হৈছে আমালোকৰ ইবাদত, এটা কৈ গলো ইবাদতৰ বাণী, এটা কৈ গলো। আৰু দুই নম্বৰ হৈছে মহাব্বত। মহাব্বত আমালোকৰ দয়াল নবীৰ লগত কেনেকৈ কৰিব ভাই বন্ধুসকল? মহাব্বতত আমালোকৰ দয়াল নবী মায়া নবী ৰহমাতুল আলামিনে হাদিছৰ মাজত ফৰমায়, লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাই মিন ৱালিদিহি ৱা ৱালিদিহি ৱান নাসি আজমাইন, কওক সুবহানাল্লাহ। তোমালোকে তেতিয়ালৈকে মমিন নহবা যেতিয়ালৈকে তোমাৰ মাল, দৌলত, জমিন, জায়দাদ, মা বাবা, হাই সন্তান, বিবি, বাচ্চা, গাড়ী, গুড়া, ঘৰ, বাড়ি সবক কৈ যেতিয়ালৈকে বেছি বেছি মই নবীৰ লগত মহাব্বত নকৰিবা, তেতিয়ালৈকে তোমালোকে মমিন হ'ব নোৱাৰিবা, কওক সুবহানাল্লাহ। আমালোকে যদি মমিন হ'ব লাগে, তেনেহ'লে আমালোকে কি কৰিব লাগিব? দয়াল নবীৰ লগত বেছি বেছি মহাব্বত কৰিব লাগিব। সেইবুলি মা বাবাৰ লগত মহাব্বত কমকৈ কৰিব দিয়া নাই ভাই বন্ধুসকল, মা বাবাৰ লগত মহাব্বত কৰিব দিছে, কিন্তু কেতিয়া দয়াল নবীৰ লগত বেছি মহাব্বত কৰিব দিছে? যেতিয়া একফালে যেনেকুৱা মা বাবাক ৰাখিছে, একফালে আমালোকৰ দয়াল নবী আছে, মোকাবিলা হৈছে, তেতিয়া কি কৰিব দিছে? মা বাবাতকৈও আগে নবীৰ ফালে যাব দিছে, কওক সুবহানাল্লাহ। মা বাবাৰ পইচা দয়াল নবীৰ উচিলাই, কওক সুবহানাল্লাহ। দয়াল নবীৰ উচিলাই মা বাবাৰ পইচা, সেইকাৰণে তুমি দয়াল নবীৰ ফালে বেছিকৈ এটা হ'লেও মানে ভোট বা পইণ্ট বা পাৰ্চেণ্ট এটা হ'লেও বেছিকৈ দিব লাগিব। এতিয়া হওক আমালোকৰ ভাই বন্ধুসকল, খেদমতৰ বিষয়ে মই এটা আয়াতে কালিমা তেলাৱাত কৰিছো। মই মা বাবাৰ ফালে কিছু কথা ক'ম বুলি, মা বাবাক দেখা পোৱা যায় আজিকালি গাঁৱে ভূঁৰে চহৰে যে মা বাবাক নমনা হৈছে ভাই বন্ধুসকল, তাৰ কাৰণে মা বাবাৰ বিষয়ে দুই এষাৰ ক'ম বুলি ভাবিছো। আমালোকৰ আল্লাহ তাবাৰক ওয়া তাআলা কোরআন মাজিদৰ ভিতৰত ফৰমায়, ওয়া কাদা ৰাব্বুকা আল্লা তাআবুদু ইল্লা ইয়াহু ওয়া বিল ৱালিদাইনি ইহছানা, কি কৰা তোমালোকে মা বাবাৰ লগত ভাল ব্যৱহাৰ কৰা, কওক সুবহানাল্লাহ।
দেতো আল্লাহ তোমালোক গতালৈ কৈ গৈছে কিন্তু আমালোক জিমানবোৰ ইসলামত আহি আহিছে আমালোক সকলোবোৰ আহি আমালোক দয়াল নবীয়ে দিছে কক সুবহানাল্লাহ সুবহানাল্লাহ আমালোক মা বাবার ক্ষেত্রত আমালোক দয়াল নবী নায়ক নবী রাহমাতুল আলামিন মা বাবার ক্ষেত্রত কিমান মর্যাদা দিছে মা বাবা কিমান উচ্চ আসন দিছে ভাই বন্ধুসকল এজন সাহাবা এজন সাহাবা আমালোকৰ দয়াল্লাবি মায়াৰ নবী রাহমাতুল আলামিনৰ ওচৰত গৈছে সাহাবাজনে প্রশ্ন করেছে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ হুজুর মই ইসলামের নামত যুদ্ধ করিব বিচাৰো মই ইসলামের নামত কুরবান হব বিচাৰো মই ইসলামের নামত শহীদ হব বিচাৰো মই ইসলামের নামত কতল হব বিচাৰো ইয়া রাসূলুল্লাহ হুজুর মই আপনার ওচৰত ইজাজত লব আহিছো আপনি মোক ইজাজত দিয়া তেতিয়া আমালোকৰ দয়াল্লাবি মায়াৰ নবী রাহমাতুল আলামিন সাহাবিজনক কয় ও সাহাবা ও সাহাবা ও সাহাবা তুমি শুনা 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 তোমাক মই ইসলামের নামত যুদ্ধ করিবার কারণে ইজাজত দিম তার আগত তুমি এটা কথা কোয়া তোমার ঘরত তোমার মা জননী আছে নাকি কক সুবহানাল্লাহ তেতিয়া সাহাবাজনে আমালোকৰ দয়াল্লাবিক উত্তর দিয়ে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ হুজুর হয় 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 নিশ্চয় নিশ্চয় মোর মা মোর ঘরত জিন্দা আছে তেতিয়া আমালোকৰ দয়াল্লাবি মায়াৰ নবী রাহমাতুল আলামিন হাদিসৰ মাজত ফরমায় কয়লা ফা আলজিমহা ফা ইন্নাল জান্নাতা ইন্দা রিজলিহা কক সুবহানাল্লাহ সাহাবা ও সাহাবা তুমি যোৱা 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 তোমার ঘরত তুমি তোমার মার ওসরত যা তোমার মার ভরির তলত তোমার জান্নাত আছে কক মাক যদি তুমি খেদমত করা রাজি খুশি করিব রাখি পারিছা রাজি খুশি করি তেতিয়ালে তুমি ইসলামের নামত কুতল কতল হওয়ারও দরকার নাই ইসলামের নামত যুদ্ধ করারও দরকার নাই তুমি খালি মা বাবার খেদমত করা কক সুবহানাল্লাহ আমার ভাই বন্ধু বাবা সকল আমালোকৰ দয়াল্লাবি মায়াৰ নবীয়ে এনেকুৱা উচ্চ আসন দিছে আমালোকৰ মা বাবা সকলক আৰু এজন সাহাবিয়ে প্ৰশ্ন কৰে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ হুজুর মোর কারণে মোর মা বাবা মোর কারণে কি বলি মানিম মই মা বাবা কি বলি মানিম এতিয়া আমালোকৰ দয়াল্লাবি মায়াৰ নবী রাহমাতুল আলামিন হাদিসৰ মাজত ফরমায় হুমা জান্নাতু কাওয়া নারু কক সুবহানাল্লাহ তোমার মা বাবার হয়েছে তোমালোকর কারণে জান্নাত আৰু জাহান্নাম কক সুবহানাল্লাহ যিমান তুমি মা বাবাক ভাল ব্যৱহাৰ কৰিব পাৰিছা যিমান তুমি মা বাবাক শান্তি দিব পাৰিছা যদি তুমি মা বাবাক যদি খাই নোখোৱাই যিকে নহওক যদি তোমাৰ সৈতে ৰাজি খুচি কৰি ৰাখিব পাৰিছা তুমি যদি মা বাবাৰ মুখত মুস্কুৰাই হাঁহি উঠাই থাকিব পাৰিছা তেনেহ'লে তুমি জানি লোৱা ভাল বন্ধুসকল তোমাৰ জান্নাতখন তোমাৰ ওচৰীয়া হৈ আছে কওক সুবহানাল্লাহ আৰু যদি তুমি জাহান্নাম পাবলৈ ইচ্ছা আছে তুমি যদি জাহান্নামত যাবলৈ ইচ্ছা আছে তেনেহ'লে কি কৰা আজি তুমি যোৱা তোমাৰ মা বাবাৰ লগত বেয়া ব্যৱহাৰ কৰা আৰম্ভ কৰি দিয়া মা বাবাৰ লগত কষ্ট দিয়া আৰম্ভ কৰি দিয়া মা বাবাক দুখ কষ্টত পেলাই থোৱা তোমাৰ জাহান্নামখন তোমাৰ ওচৰীয়া হৈ থাকিব আমাৰ ভাই বন্ধুসকল আমালোকৰ গাঁৱৰ এনেকুৱা দেখা যায় মা বাবাক ধমকি মাৰি কথা কয় মা বাবাক গালি পাৰি কথা কয় মা বাবাই যে যেতিয়া কৈছে বাবা তুমি পূবৰ ফালে যোৱা তেতিয়াহ'লে আমালোকৰ সন্তানে পশ্চিমৰ ফালে গৈছে মা বাবাই যদি কৈছে বাবা তুমি নামাজত যোৱা বাবা তুমি উৰুজত যোৱা বাবা তুমি মেফিলত যোৱা বাবা তুমি চলচাত যোৱা আমালোকৰ সন্তানে কি কৰিছে ফাংচনত গৈছে হয়নে নহয় ফাংচনত যাবা যিমান ভালে হওক বেয়া হওক মা বাবাসকলে কিন্তু সন্তানে যেতিয়া কয় মা মই এখন ফাংচনত যাবা একবাৰ হ'লেও মা বাবাই মানা কৰে কৰেনে নিশ্চয় কিন্তু মানা কৰে ফাংচন বা কিবা এটা শব্দ বেয়া জেগাৰ এটা শব্দ লোৱাৰ কাৰণে মা বাবা ভালে হওক বা বেয়া হওক কিন্তু মা বাবাই একবাৰ হ'লেও মানা কৰে বাবা যাব নালাগে নেকি কিন্তু আমালোকৰ সন্তানে আমি যে সন্তান হৈছোঁ আমালোকে সেইটো বুজি নাপাওঁ ভাই বন্ধুসকল আমালোকে যদি এটা আমালোকে যদি আমালোকৰ লাইফত যদি আমালোকে এটা বস্তু ভাবিছা যে আমালোকৰ মা বাবাই আমাক কিমান মহব্বত কৰে
জিকেজনৰ মা বাবা এই দুনিয়াৰ পৰা বিদায় হৈছে এইটো পিছৰ কথা যে আমালোকে এটা কথা কয় যে তুমি মা বাবাক বেয়া কৰিছা তোমাৰ সন্তানে তোমাক বেয়া কৰিব কিন্তু মই উল্টাকে কৈছো যে আমালোকৰ সন্তানক আমি কিমান মহব্বত কৰো যে আমালোকৰ সন্তানে যদি আমালোকক কয় বাবা মোক গাড়ী এখন লাগে আমাৰ গাড়ী এটা কি গাড়ী এখন কিনি দিছো বাবা মোক এটা পুতলা লাগে আমি পুতলা কিনি দিছো বাবা মোক 10 টকা লাগে আব্বা মোক 10 টকা লাগে আম্মা মোক 20 টকা লাগে আমি 20 টকা দি দিছো ও আমাৰ ভাই বন্ধুসকল তুমি হেইটো বুজি আমালোকৰ সন্তানক যে আমি ইমান মহব্বত কৰি আছো আমালোকৰ বাবা মাই আমাক কিমান মহব্বত কৰিছিল কওক সুবহানাল্লাহ আল্লাহ বাৰবা ও আমাৰ ভাই বন্ধুসকল ইমানেই নহয় আমালোকে যেতিয়া সৰুকালে আহিছিল আমালোকে যদি কেঁচুকে যেতিয়া কেঁচুৱা অৱস্থা আছিল আমালোকক মা বাবাই কি কৰিছিল আজিকালিতো পেপাৰ ওলাইছে আজিকালিতো টিউবৱেল ওলাইছে আগৰ দিনততো এই বস্তুটো নাছিল আমালোকৰ মা বাবাই আমালোকক কি কৰিছিল আমালোকে যদি সাৰা ৰাতি সোমোৱা নাই আমালোকে যেতিয়া কান্দি আছিল বা এতিয়াও সন্তানে যে কান্দি থাকে মা বাবাই কিন্তু কেতিয়াও নোসোমায় সন্তানক আৰামত সোমাই থয় আমালোকে যদি যেতিয়া সৰু আছিল আমালোকে যেতিয়া একফালে পেচাব কৰি দিছিল মাই কি কৰিছিল পেচাব কৰা ভিজা জাগাৰ পৰা উঠাই লৈ আমালোকক মা বাবাই শুকনা জাগাত থৈছিল আকৌ যেতিয়া আমালোকে এইফালে পেচাব কৰি দিছিল ৰাতিৰ সময় তেতিয়া মা বাবাই কি কৰিছিল মা ভিজাত থাকি মাৰে আকৌ মাজত শুকনা জাগাত সন্তানক সোমাই থৈছিল শুৱাই থৈছিল আকৌ যেতিয়া আমালোকে সমস্ত মাজত যেতিয়া আমি পেচাব কৰি দিছিলো পুৰা বিচনাখন যেতিয়া আমি পেচাব পায়খানাৰে ভিজাই পেলাইছিল তেতিয়া আমালোকৰ মা বাবাই কি কৰিছিল আমাৰ নিজৰ মা বাবাই নিজৰ মাৰ বুকত ৰাখি আমালোকক শুৱাই থৈছিল কিন্তু আমালোকক ভিজা জেগাত খুৱাব দিয়া নাছিল কওক সুবহানাল্লাহ সেইকাৰণে গজলক কৈছে গৰ্ভাধাৰিণী মা জনম দুখিনী মা দুখৰ দৰবে আমাৰ জনম দুখী মা গৰ্ভাধাৰিণী মা জনম দুখিনী মা দুখৰ দৰবে আমাৰ জনম দুখী মা কত মাৰাত পোহাইল বুজলগুয়ে মতে আমাকে শুকলাই ৰাখি আমাৰ থাকে ভিজাতে কত মাৰাত পোহাইল বুজলগুয়ে মতে আমাকে শুকলাই ৰাখি মাই থাকে ভিজাতে ৰমজান বাবা প্ৰদেৱ জান্নাত মায়ের পায়ের তলে গো রমজান বাবা প্রদে বলে জান্নাত মায়ের পায়ের তলে গো দেখব কানে হাদিস করে করেছে নবী ঘোষণা দুঃখের দরবে আমার জনম দুঃখী মা গর্ভাধারিণী মা জনম দুঃখিনী মা দুঃখের দরবে এটা সবান বন্ধ না রাখিব সকলে সুরে সুরে কক সুবহানাল্লাহ ও আমার ভাই বন্ধু বাবা সকল ইমানতে সমাপ্ত নহয় আমালোকৰ দয়াল নবীয়া মা বাবাক কিমান মর্যাদা দিছে আমালোকে যে হজ কৰিব যাও মক্কা মদিনাত আমালোকৰ 1,00,000, 2,00,000, 3,00,000 টকা খরচ হয় হয়নে নহয় বহুত টকা খরচ হয় ভাই বন্ধু সকল আমি যে গরিব ব্যক্তি সকল আছো আমি যে কাম করে খাই আছো আমালোকে কি মদিনাত যাব পারিম নাকি পারিম নাকি আমালোকে আমালোকে নোৱাৰো যদি আল্লাহ নবীয়ে যদি দাওয়াত দিয়ে আমালোকে পারিম কিন্তু টকা পয়সাৰে আমি নোৱাৰো আমালোকৰ দয়াল নবীয়ে তাৰ ভিতৰত আমালোকক কিমান মর্যাদা দিছে আমালোকে ঘৰত থাকে আমালোকৰ হজ আদায় কৰিব পাৰিম ভাই বন্ধুসকল আমালোকৰ দয়াল নবী মায়াৰ নবী ৰহমাতাল্লিল আলামিনে সাহাবাই কেৰাম সকলক এনেকৈ মজবুত বহি সাহাবাই কেৰাম সকলক কৈ আছে ও সাহাবা সাহাবা তোমালোকে শুনা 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 তোমালোকৰ যদি মা বাবাক তোমালোকে দিনত যদি এবাৰ শুদ্ধ মনেৰে অন্তৰ মন প্ৰফুল্ল বনাই তোমালোকে যদি মা বাবাক যদি অন্তৰ মন খুচি কৰাই যদি মা বাবাক যদি খুচি ৰাখি খুচি কৰি থৈ থৈ কেনে যদি মা বাবাক যদি তুমি একবাৰ যদি শুদ্ধ মনেৰে চাব পাৰিছা তেনেহ'লে কি কৈছে আমাৰ দয়াল নবীয়ে তুমি এটা হজৰ স্বভাৱ পাবা কওক সুবহানাল্লাহ তেতিয়া চাহাবাই
করিছে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ হুজুর আমি যদি মা বাবা যদি অন্তর মন পরিপূর্ণ বানাই দিনত যদি আমালকে যদি একবার চাও তাহলে হল আমালকে এটা হজর সওয়াব পাম ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ হুজুর আমালকে যদি দিনত অন্তর মন পরিপূর্ণ বানাই আমালকে যদি দিনত 100 বার চাও আমালকে কি 100টা হজর সওয়াব পাম নাকি কক সুবহানাল্লাহ আল্লাহতে আমালকে দয়াল নবী মায়ের নবী রহমাতুল লিল আলামিন মুস্কুরা হাই কেন কয় ও সাহাবা ও সাহাবা তোমালোকে শুনা শুনা ওয়া ইন্না সরাকুল্লা ইয়াউমিল মিয়াতা মাররাতিন ক্বালা লাম আল্লাহু আকবার আতিয়া বকক সুবহানাল্লাহ ও সাহাবা ও সাহাবা একবার নহয় দুইবার নহয় তিনবার নহয় 10 বার নহয় 20 বার নহয় তোমালোকে যদি অন্তর মন পরিপূর্ণ বানাই দিনত যদি মা বাবার ফলে 100 বার সোয়াব তেনেহলে মই 100টা হজার সোয়াব দিন কক সুবহানাল্লাহ ও আমার ভাই বন্ধু বাবা সকল আমার কয়ে দোয়াল নবী মায়ের নবী মা বাবা কিমান সন্তুষ্ট দিছে মা বাবা কিমান উচ্চ আসন দিছে তোমালোকে যদি 100টা হজার তোমালোকে যদি 100 বারো মা বাবার ফেলে শুদ্ধ নজরে চোৱা তেনেহলে ঘৰত থাকি তোমালোকে দিনত 100টা হজ আদায় কৰি পাৰিবা কক সুবহানাল্লাহ ভাই বন্ধু বাবা সকল আমালোকে মা বাবাক মানিব লাগিব মা বাবার খিদমত করিব লাগিব ভাই বন্ধু সকল আমালোকে যদি শুয়ে উঠি যদি মা বাবার ফলে একবার চাই যদি মা বাবার ফলে যদি তসলিম করি কেনে সালাম লই কেনে আমি যদি কামত যাও আমি যদি চাকরিত যাও আমি যদি গালি চলাব যাও তেনেহলে জানি থব যে মা বাবা যদি তোমার উপর খুশি রাজি আছে তেনেহলে তুমি কোনোদিন কামত যাই চাকরিত যাই গালি চলাই কাম করি তুমি কোনোদিন বিজতিত নপৰা কক সুবহানাল্লাহ আল্লাহ যে অলি সকল হৈছে এই যে আউলিয়া নামত জলসা হৈছে আমালোকৰ যে বাবা আব্দুল গনি আউলিয়া হৈছে কাৰ দোৱাৰ হৈছে নিশ্চয় তেওঁলোকৰ ওপৰত মা বাবাৰ দোৱা আছে কক সুবহানাল্লাহ নিশ্চয় হজৰত বাইজিদ গোস্বামী বয়ান শুনিছে আপোনালোকে বাইজিদ গোস্বামীয়ে কি কৰিছে মা বাবাক খুচি কৰাইছিল মায়ে ৰাতি যেনেকুৱা হোৱাৰ টাইমত পানী খুজিছিল আৰু পানী আনিব যাওঁতে বাইজিদ গোস্বামী দেৰি হৈ গ'ল মা হৈ গ'ল বাইজিদ গোস্বামীয়ে কি কৰিছে মাক কষ্ট নিদিয়াকৈ যে মই যদি মাক লগাই দিওঁ মই যদি মাক উঠাই দিওঁ মায়ে মোৰ প্ৰতি কষ্ট হৈ যাব মায়ে আৰাম কৰিছে মা অসুস্থ আছে সেইবুলি মাক চহোৱা নাই ৰাতি হোৱাৰ টাইমৰ পৰালৈ ফজৰৰ টাইমলৈকে যেতিয়ালৈকে কোৱা নাই আচলাতো খাইৰম মিলাম নাম তহটো বুলিতকৈ নামাজ বেহতৰ যেতিয়া আজান কালত পৰিছে মায়ে মায়ে সাৰ পাই উঠিছে বাইজিক গোস্বামীক দেখা পাইছে যে বাইজিতে কি কৰিছে পানীৰ গিলাচ তলৈ খাৰা হৈ আছে বাইজিতক শুনিছে ও বাইজিত বাইজিত তুমি এনেকৈ কিয় খাৰা হৈ আছা বাইজিতে কৈছে ও মা তুমি ৰাতি হোৱাৰ সময়ত মোক পানী খুজিছিলা মই পানী আনোতে দেৰি হৈছে আৰু আপুনি মা হৈ গৈছে মই সেইকাৰণে পানী গিলাচ লৈ ৰখি আছো আপুনি বা কেতিয়া হাল পাই পানী খোজে মই বাইজিতে লৈ ৰখি আছো তেতিয়া বাইজিতৰ ওপৰত মা জনী খুশি হয় আল্লাহ তাবাৰক ওয়া তাআলাৰ ওচৰত দোৱা কৰিছিল আল্লাহ তাবাৰক ওয়া তাআলা মোৰ সন্তান বাইজিদ মই আৰু কি খুজিম মই খুজিবৰ উপায় নাই মোৰ বাইজিদে মোক শান্তি কৰি দিছে মোৰ বাইজিদে তুমি চুলতানুল আউলিয়া বনাই দিয়া কক সুবহানাল্লাহ চাৰিটা বাক্য কৈছিল এবাৰত মহাবাদ খেদমত চৌভাগ যাই যাই লাষ্টত মাৰ পৰা আউলিয়াৰ নামত পেলাই দিলে বাইজিদ গোস্বামী কক সুবহানাল্লাহ তোমালোকে সকলোৱে আউলিয়াৰ প্ৰেমত আহিছে আউলিয়াৰ মানত কাৰণ আউলিয়াৰ জীৱনত আছে যে জিচকি উপল আউলিয়া কা নজৰ পৰি গে অ দিলো জাহান বান গে কক সুবহানাল্লাহ এইজন হৈছে এজন কামিল পে আমালোকৰ মুৰছিদ বাবা আব্দুল গনি আউলিয়া মেফিল কক সুবহানাল্লাহ যদি আমালোকৰ ওপৰত বা আব্দুল গনি আউলিয়া একবাৰ যদি নিগাহবান হৈ যায় তেনেহলে আমাৰ
আমালকৰ ইফৰেতি ভাইলাই আৰু ইফৰেতি ভাইলাই আমালকে জান্নাত বাকি হ'ব পাৰিম কক সুবহানাল্লাহ ভাই বন্ধুসকল মা বাবা সকলক মানক আৰু জি সকলক মা বাবা এই দিনৰ পৰা বিদায় হৈছে তেওঁলোকৰ আমাক ছটকা খাইৰাত কৰক দুৱা কৰক তেওঁ কবৰত যাই জিয়াৰত কৰক মাৰ প্ৰতি দুৱা দুনত ৰাখিব আপোনালোকৰ ওপৰত এইটোৱে মোৰ কামনা যে মা বাবাক কষ্ট নিদিব আৰু জি সকলক মা বাবা গুজৰি গৈছে তেওঁলোককো যাতে তেওঁলোকৰ সন্তানক মা বাবাই যাতে ৰুহানী ফায়েজ দিয়ে মা বাবাই যাতে কবৰত থাকিও সন্তানৰ কাৰণে দোৱা কৰে যে মোৰ সন্তানক আল্লাহ তাআলাই যাতে ভাল কৰি দিয়ে কওক সুবহানাল্লাহ সুবহানাল্লাহ এইখিনি কৈ মই বক্তব্য সামৰণি মাৰিছো আৱাজ ভাল নহয় তাৰপিছতো এইখিনি কথা কৈছো যদি ইয়াৰ ভিতৰত ভুলে বেয়া দমি হৈ গৈছে সৰ্বপ্ৰথম আল্লাহ তাআলাই যেন মাফ কৰি দিয়ে আৰু নিজৰ সন্তান বুলি নিজৰ ভাই বুলি নিজৰ ল'ৰা বুলি যাতে মাফ কৰি দিয়ে এইখিনি কৈ মই বক্তব্য সামৰণি মাৰিছো আমাৰ আলাইনা ইল্লাল বিলাদ আছালামু আলাইকুম ৱা ৰাহমাতুল্লাহি ৱা বাৰাকাতুহু ইন আল্লাহ।